केदारनाथ মন্দিৰলৈ আন এটা ভিডিঅলৈ আপোনাক স্বাগতম জনাইছো। কেদারনাথ মন্দিৰৰ পিছত বৰ্তমান এটা বৃহৎ আকাৰৰ হিল আছে আৰু এটোক এটা ভীম হিল, ভীমশিলা আৰু কিছুমানে কয় ইয়াক ডম্বৰু হিলা। এই হিলটো এটা গুণ আছে আৰু এই গুণটো হৈছে যে 2013 চনত যেতিয়া মহাপ্ৰলয় আহিছিল, এই মহাপ্ৰলয় আহোঁতেনে এই হিলটোৱে যিবিলাক পানী আহিছিলে এই হিলটোৱে দুটা ভাগত ভাগ কৰি দিলে। ভাগ কৰি দিয়াৰ লগে লগে পানীৰ গতি, এই গতিটো দুভাগ কৰাৰ পাছত মূল মন্দিৰ কেদারনাথ মন্দিৰটো ৰক্ষা পৰিলে বুলি সকলোৱে জ্ঞাত হৈছে। কি এটা আচৰিত কথা, ভগৱানৰ এটা মহিমা বুলি ক'ব পাৰি। এইটো ভীম হিল, ইয়াত এটা আপোনালোকে চাওক। अपने पास ही पहुंचा है ना, अपने अपने नंबर में सबके पास तो बहुत बंदे हैं। आप भी